নমস্কাৰ বন্ধুসকল, কি খবৰ আছে? স্বাগতম জনাইছোঁ মই যে অন্য এটা ভিডিঅ'লৈ। তো ৰাতিপুৱা আজি সোনকালে শুই উঠিলোঁ, শুই উঠি মেলি এনেই পুখুৰী পিনে এপাক ওলাই গ'লোঁ লাহেকৈ। কি ভিডিঅ' বনাম, কি টপিকত বনাম ভিডিঅ' তাকে ভাবি মেলি পুখুৰী পিনে ৰাতিপুৱা লাহেকৈ এপাক ওলাই গ'লোঁ। তেনেকৈতো মই ইমান ৰাতিপুৱা শুই নুঠোঁ, কিন্তু আজি কি মন গ'ল নেজানো আৰু। ৰাতিপুৱা শুই উঠিলোঁ, তো আহিলোঁ এনেই পুখুৰী পিনে এপাক। বাকীকেইদিনতো 10টা বজাতো শুই নুঠোঁ, আজি কি মন গ'ল নেজানো আৰু। ৰাতিপুৱা ৰ'দটো ওলাওঁতে যি চাত গৰম দিছে, আৰু দুপৰীয়ালৈ কি অৱস্থা কৰিব গম পোৱা গৈছে। পুখুৰীতে 1 ঘণ্টামান বহিলোঁ, এতিয়া যাওঁ ঘৰত কি কাম কৰিব চাওঁগৈ আৰু। মায়ে এনেই ঘৰত ধুদৰ পচলা ভূত কেচেলা বুলি নকয়। উঠনি মায়ে তামোলকেইটা পুতিব দিলে, লাহেকৈ পুতিলোঁ আৰু কালিখাই। তাৰপিছত ভিডিঅ' বনাম বুলি ভাবিলোঁ, তাৰপৰা শুই থাকিলোঁ। এতিয়া 10টা বজাত 12টা বজাত উঠি এতিয়া লাহেকৈ এৱালিত শুকান পচলা পুতি ওলাই লৈ বাহিৰত বহি আছোঁ। তো উঠনি বা কষ্ট ল'বা, তাৰপৰা সি আকৌ শুই থাকিলোঁ। এতিয়া মায়ে পকি উঠাই দিলে চকুকেইটা উৎপুত লাগি, এতিয়া যা আকৌ পথাৰৰ পৰা গৰু আনিবলৈ। তো পথাৰত গৰু নিব, সেইকাৰণে হঠাৎ ঘপককৈ উঠি দিয়া দেখি অকণমান মাথাটো খেজেমিন লাগিলে, সেইকাৰণে ইয়াত অকণমান বহিয়ে দিলোঁ গৰুকেইটাৰ ওচৰতে। সেয়া আৰু সেইটোতো আজি ইমান ভাল নহ'ল, যিমান ভাল বুলি বনাম বুলি ভাবিছিলোঁ। ঘৰৰ কাগজ কেইখনমান আনিবলগীয়া আছে, ভোটৰ কাৰ্ড কেইখনমান আনি আহোঁগৈ তাকে বলক আৰু। এতিয়া তো কাগজকেইখন ল'লোঁ, ইয়াত ভোটৰ কাৰ্ড, আধাৰ কাৰ্ড, পান কাৰ্ড কি কি সোমাই আছে নাজানো আৰু। এতিয়া লৈ ব্লকৰ ঘৰত, বাকী আজি ভিডিঅ'টো ইমানে বেছি দীঘল নকৰোঁ, টপিকেই নাই বনাব কাৰণে ভিডিঅ'। বাকী যি কি নহওক, ভিডিঅ'টো যদি চাই ভাল লাগে চেনেলটোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব। নেক্সট টাইম বনাম বাৰু ভালকৈ, পাৰিলে কমেণ্ট কৰি জনাব কিহৰ ওপৰত ভিডিঅ' বনাম।